বছৰ বিধানসভা নিৰ্বাচন সমাগত। ৰাজ্যৰ বিভিন্ন সমষ্টিতে এতিয়া চলিছে নিৰ্বাচনী কুচকাৱাজ। ৰাজনৈতিক দলৰ বিভিন্ন প্ৰাৰ্থীয়ে কৰিছে এতিয়া বিধায়ক পদৰ বাবে টিকটৰ আশা। তেনে ক্ষেত্ৰত পিছ পৰি ৰোৱা নাই ডিব্ৰুগড় জিলাৰ মৰাণ সমষ্টিও। কোন হ'ব মৰাণ সমষ্টিৰ বিধায়ক? কোনে কোনে খেলিব মৰাণ সমষ্টিৰ পৰা বিধানসভা নিৰ্বাচন? সমগ্ৰ দেশতে কৰোণাৰ সন্ত্ৰাসৰ লগতে আহি আছে 2021ৰ নিৰ্বাচন। সকলো ৰাজনৈতিক দলৰ কুচকাৱাজ ইতিমধ্যে আৰম্ভ হৈ গৈছে। সকলো দলৰে প্ৰাৰ্থীবোৰে উঠি পৰি লাগিছে টিকটৰ বাবে। ডিব্ৰুগড় জিলাৰ মৰাণ সমষ্টিটো বিজেপি দলৰ বহুকেইজন প্ৰাৰ্থীয়ে আশা কৰিছে টিকটক লৈ। কোনে পাব টিকট, কাক দিব টিকট, সেয়া এতিয়াও জানিবলৈ বাকী আছে। কিন্তু সকলো প্ৰাৰ্থীয়ে নিজৰ কামেৰে মৰাণ সমষ্টিৰ ৰাইজৰ মন জয় কৰিবলৈ আগবাঢ়ি আহিছে। এই ক্ষেত্ৰত পিছ পৰি থকা নাই ডিব্ৰুগড়ৰ এজন উদ্যোগী যুৱক, জিলা উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ অসীম হাজৰিকাও। ৰাইজেই ৰজা, ৰাইজেই প্ৰজা, গতিকে দলে যদি টিকট সাব্যস্ত কৰে তেখেতে নিশ্চয় নিৰ্বাচন খেলিব মৰাণ সমষ্টিৰ পৰা, কিয়নো তেখেতে বিগত দিনত মৰাণ সমষ্টিৰ দুৰ্দশাগ্ৰস্ত লোকৰ বাবে বহু কাম কৰি আহিছে। দলে কি সিদ্ধান্ত গ্ৰহণ কৰে তাৰ বাবে তেওঁ পৰিপুষ্টভাৱে আশাবাদী। ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সমিতিৰ সন্মানীয় ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াৰ এক নিৰ্দেশনা মৰ্মে, যিহেতু লকডাউনৰ সময় পৰাই আমাৰ যিহেতু যিবিলাক অঞ্চল অতিকৈ পিছপৰা অঞ্চল বা অতিকৈ দুখীয়া, তেওঁলোকক কেনেধৰণে সহায় কৰিব পাৰে, এই ক্ষেত্ৰত আমাক সকলো কাৰ্যকৰ্তাকে সহায় কৰিবৰ কাৰণে নিৰ্দেশনা দিছিল। ঠিক তেনেধৰণে লকডাউনৰ সময় পৰাই মই নিজাববীয়াকৈ যিবিলাক কোৱাৰেণ্টাইন হোম কোৱাৰেণ্টাইনত থকা বহু ব্যক্তিক মই নিজে খাদ্য সামগ্ৰী যোগান ধৰিছিলোঁ। তাৰোপৰি মই মাননীয় মুখ্যমন্ত্ৰীৰ যিটো আৰোগ্য নিধি পুঁজিলৈও মই নিজাববীয়াকৈ 1,00,000 টকা আগবঢ়াইছিলোঁ। তাৰ পাছতো যেতিয়া বানপানী আহিল, বানপানীৰ সময়ত কিন্তু বহুত মানুহৰ এনেধৰণৰ একেৰাহে বহুদিন বানপানী হোৱাৰ পাছত লকডাউন চলি আছিল, বহু লোকৰ দিন হাজিৰা কৰা লোকৰ বহু অসুবিধা হৈছিল, এনেধৰণৰ দেখি বিভিন্ন ধৰণৰ সহায় আগবঢ়াইছিলোঁ। তেনেকৈ ধৰি লওক আমি লৰুৱা মজাৰ, আমাৰ দলাপ গজাইগাঁও আৰু এখন মাছগাঁও, দুখন গাঁৱত প্ৰায় 300 লোকক মই নিজৰ ব্যক্তিগতভাৱে অত্যাৱশ্যক সামগ্ৰী যোগান ধৰিছিলোঁ। আৰু এনেধৰণে বিভিন্ন কাৰ্যসূচী মই মৰাণ সমষ্টিত গৈছোঁ। এই আৱাসতে বহুতেই এনেধৰণেও কৈছে যে আপুনি এনেধৰণে ধৰ বিধায়কৰ কাৰণে আহিছে নেকি। মই তেনেকৈ যোৱা নাই, মই মাত্ৰ এটা কাৰ্যকৰ্তা হিচাপে মই কাৰ্যকৈ সেৱা কৰি আছোঁ। যিহেতু মোৰ ঘৰ মধুপুৰ পাৰলিগুৰিত, লৰুৱা মজাৰ মৰাণ সমষ্টিত, আৰু তাতে মই সৰুৰে পৰা তাতেই পঢ়া শুনা কৰা, তাতে থকা, গতিকে গোটেই সমস্যাবিলাক মৰাণ সমষ্টি আটাইতকৈ সমস্যাৰে জৰ্জৰিত অঞ্চল বুলি ক'লে লৰুৱা মজাৰ। গতিকে সেই লৰুৱা মজাৰত আমি যেনেধৰণৰ মানুহৰ দুখ দুৰ্গতি সৰুৰ পৰাই দেখি আছোঁ, সেইসকলকে কেনেধৰণে আমি সকাহ দিব পাৰোঁ, কেনেধৰণে কৰিলে ৰাইজৰ সমস্যাবিলাক সমাধান কৰিব পাৰোঁ, আমি মনত এটা মানে সেৱাৰ মনোভাৱ এটা আমি ভাবি থৈছোঁ। গতিকে ভৱিষ্যতৰ দিনত দলৰ যদি নেতৃত্বই যদি আমাক কিবা কাৰণত সেৱা আগবঢ়াবলৈ কাৰণে আমাক যদি সুবিধা দিয়ে, নিশ্চিতভাৱে কিন্তু আমি সেইখিনি কাম কৰিবলৈ প্ৰস্তুত আছোঁ। ধন্যবাদ। ডিব্ৰুগড়ৰ পৰা মহানন্দ দত্ত, ৰিপৰ্ট নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী।